নমস্কাৰ ক্লাছ 7 অনন্ত ভিডিঅ'লৈ স্বাগতম জনাইছো আজি তোমালোকৰ যেটো চেপ্টাৰ 2 আছে চেপ্টাৰ 2 কৰি চাওহা 2.3 আছে আমি হেতু আলোচনা কৰিম এটা তোমালোকক কি দিছে এক নম্বৰ চাৰিটা প্ৰশ্ন দিয়া আছে আৰু এই চাৰিটা প্ৰশ্ন আমাক কি কৈছে যে যোগ নকৰাকে অৰ্থাৎ মান নিৰূপণ নকৰাকে কি কৰিব দিছে আমাক তাৰ পাটিগণিতীয় ৰাশিবোৰ তুলনা কৰিব দিছে কোনটো ডাঙৰ কোনটো সৰু আমি উলিয়াব লাগে তো আমি কেনেকৈ কৰিম সব প্ৰথম এক নম্বৰটো লৈ লৈছো এই নম্বৰটো যে আমাক কিমান দিয়া আছে 213 প্লাস 145 দিয়া আছে এটা আৰু এটা দিয়া আছে আমাক কিমান 214 প্লাস 144 এতিয়া আমি কি চাম যে প্ৰথমতে এই 213 যেটো দিয়া আছে সেই 213 টো আৰু প্ৰথম 214 আছে দুটা হয় না তো সেই দুটা ভিতৰত কম্পেয়াৰ কৰিম কোনটো সৰু কোনটো ডাঙৰ যেহেতু 213 টো সৰু হয় তো ডাইৰেক্ট আমি তোমালোকে এইটো 213 টো লিখি দিয়া 213 টো লিখি দিবা ইয়াতে 213 ওকে তো 213 টো যেহেতু ডাইৰেক্ট সৰু হয় গতিকে আমি 213 টো ল'ম তাৰ পিছত 145 টো চোৱা এবাৰ 145 আৰু 144 ভিতৰত সৰু কোনটো 144 গতিকে তাৰ এবাৰ তোমালোকে কি লিখিবা 144 লিখিবা ইয়াতে ঠিক আছে 213 হলে 213 লৈছো আৰু 145 হলে আমি কি লিখিছো 144 লিখিছো কিন্তু 144 লগত কিমান যোগ কৰিলে 145 হয় এক এটা যোগ কৰিব লাগিব যেহেতু গতিকে তোমালোকে ইয়াতে এটা এক লিখি দিয়া এতিয়া 213 টো 213 হৈ থাকিলে 145 টো আমি 144 প্লাস 1 লিখিছো আকৌ ইয়াতে 214 টো আমি কি লিখিম 213 লিখি দিম কাৰণ সৰুটো লিখিব লাগে লিখি কেনে তাৰ লগত কিমান যোগ কৰিলে 1 তাৰ হেতু পাম আমি হেতু চাব লাগিব গতিকে ইয়াতে আকৌ এক যোগ কৰিলে পাই যাম হয়নে আৰু 144 টো ইয়াতে 144 আছিল সৰু সংখ্যা গতিকে 144 টোৱে লিখি দিয়া 144 ৰ লগত আমি একো যোগ কৰিব নালাগে কাৰণ 144 টো হৈয়ে আছে তো আমাৰ হৈ গল প্ৰসেসটো এতিয়া চাম আমি এক কেইটা এক্সট্ৰা আছে ইয়াতে এক এটা আছে ইয়াতে এক এটা আছে তাৰপৰা দুটা সমান আছে আৰু সংখ্যা কেইটা চোৱা 213 144 144 সব মিলি আছে গতিকে কি হ'ব এই দুটা আমাৰ সমান হ'ব নিয়মটো বুজি পালা না কি কৰিব লাগে প্ৰথমতে প্ৰথম সংখ্যাটো চাবা ইয়াতে কোনটো সৰু সংখ্যা আছে হেতু লিখিবা 213 হলনি যদি 214 থাকিলে হয় ইয়াতে আমি 214 লিখিলো 13 লিখিলো হয় কিন্তু তো 213 লিখি কেনে আমি কি কৰিছো ইয়াতে যেহেতু 213 আছিল 213 লিখিছো তাত যোগ বিয়োগ কৰিব না লাগে নেক্সট 145 হল আমি কি লিখিছো 144 লিখিছো কাৰণ ইয়াতে 144 আছে আৰু 144 টো 145 কৈ সৰু হয় তো আমি সেকেন্ডটো কম্পেয়াৰ কৰিলে কি হ'ব যেটো সৰু আছে হেতু লিখিব লাগিব আৰু তাৰ লগত কিমান যোগ কৰিব লাগিব 145 পাব লাগে হেতু চাব লাগিব আৰু যেটো এক যোগ কৰিলে হয় তোমাক এক লিখি দিবা যদি দুই যোগ কৰিলে হয় তাহলে কি কৰিম ইয়াতে দুটা এক লিখি দিলো হয় তো হেতু নেক্সট অংকত পাম আমি তেনেকুৱা গতিকে এটো হল নিয়মটো নেক্সট এটা সমান পাই গলো আমি নেক্সট বি নম্বৰটো চোৱা বি নম্বৰটো আমাৰ কিমান দিয়া আছে 310 যোগ 227 আৰু এটা কিমান দিছে আমাক 308 যোগ 230 এটো দিয়া আছে তো প্ৰথম এটো আৰু এটো কম্পেয়াৰ কৰিছো কোনটো সৰু হয় 308 টো গতিকে তোমালোকে ইয়াতে 308 লিখি দিয়া দুটাতে এটো 308 এটো আমাৰ কিমান হ'ব 308 308 লগত কিমান যোগ কৰিলে 310 হ'ব দুই যোগ কৰিব লাগিব গতিকে এক এটা যোগ কৰিলো আৰু লগত আৰু এটা এক এটা এক এক দুই আৰু দুই 308 কিমান হ'ব 310 হৈ গল নেক্সট 227 আছে আৰু 230 আছে 227 আৰু 230 ৰ মাজত সৰু কোনটো 227 টো সৰু গতিকে 227 টো লিখি দিয়া তো 227 আছিল 227 লিখিছো যোগ বিয়োগ কৰিব নালাগে ইয়াতে এই 230 হল আমি কি লিখিম ইয়াতে 227 লিখি দিম আৰু 227 ৰ লগত কিমান যোগ কৰিব লাগিব 230 পাবলৈ 3 গতিকে 1 2 আৰু 3 যোগ কৰি দিছো এতিয়া চোৱা 308 মিলি আছে 227 মিলি আছে সংখ্যা চোৱা কোনটো ডাঙৰ এক কেইটা এক্সট্ৰা আছে ইয়াতে এক এটা দুটা আছে ইয়াতে কেইটা আছে আমাৰ 1 2 3টা আছে টোটাল গতিকে যত বেছিকৈ আছে এক্সট্ৰাকে হেতুৱে হ'ব গতিকে বেছিকৈ আমাৰ কোনটোত আছে এইটোতে আছে যেহেতু গতিকে আমাৰ হেতু ডাঙৰ হ'ব এটো সৰু হ'ব তেনেকৈ কম্পেয়াৰ কৰিব লাগে এটো হল যোগৰ ক্ষেত্ৰত এবাৰ নেক্সট সি আৰু 2 নম্বৰটো আমাক কি দিছে বিয়োগৰ ক্ষেত্ৰত দিছে গতিকে আমি হেতু আলোচনা কৰিছো তো বিয়োগ কৰাটো কেনেকৈ কৰিম চোৱা এতিয়া সি নম্বৰটো আমাক প্ৰথমটো কিমান দিয়া আছে আমাক 336 বিয়োগ কিমান দিছে 102 হয়নে আৰু এটা কি দিছে আমাক 338 বিয়োগ 101 এতিয়া আমি কেনেকৈ কৰিম চোৱা 336 আছে এটো 338 আছে তো সৰু কোনটো 336 টো আমি গতিকে কি লিখিম যে প্ৰথমটো ক্ষেত্ৰত এনেকৈ 336 লিখি লৈছো ইয়াতে আমি এটো আমাৰ কিমান 336 আৰু সেকেন্ডটো ক্ষেত্ৰটো আমি কি কৰিছো এতিয়া ইয়াতে 336 লিখি লৈছো হয়নে 336 লিখিছো আমাৰ হাতত আছিল কিমান 338 গতিকে দুই এটা বেছিকৈ থাকিলে নহয় তো ইয়াতে দুই এটা লিখি দিয়া এক্সট্ৰাকে হৈ গল তো এটা 336 ৰ পৰা কিমান বিয়োগ কৰিছে 102 ইয়াতে কিমান বিয়োগ কৰিছে 101 তো তোমালোকে সৰুটো বিয়োগ কৰি দিয়া তো সৰুটো বিয়োগ কৰিলে কিমান হ'ব ইয়াতে 102 বিয়োগ কৰিছো আমি 101 বিয়োগ কৰিছো গতিকে 101 বিয়োগটো আমি বিয়োগ কৰি দিলো ইয়াতেও আমি 101 বিয়োগ কৰিছো হয়নে 101 কিন্তু ইয়াতে যেহেতু একটা আৰু এক্সট্ৰা বেছি কৰিছে বিয়োগ কৰিছে গতিকে ইয়াতে আৰু কমি আহিব আৰু ইয়াতে কি হ'ব 101 বিয়োগ কৰাৰ পিছত আৰু দুটা এক যোগ হ'ব গতিকে আমাৰ কি হ'ব এই সংখ্যাটো ডাঙৰ হৈ যাব এটো যিমান উত্তৰ ওলাব হয়নে গতিকে আমি গম পালো যে কি এটো ডাঙৰ হ'ব বুজি পাইছা নিয়মটো যে আমি প্ৰথমতে এই বিয়োগ কৰাটো সৰুটো লিখি লম লিখি লৈ কেনে চাম যে কি বিয়োগ কৰাতে আকৌ কিমান বিয়োগ কৰিব লাগে আছে 102 101 তো আমি কি কৰিছো 101 টো প্ৰথমতে বিয়োগ কৰিছো কমটো
কমটো বিগ কৰাৰ পিছত কি হৈছে যে আমাৰ যেটো 1 আছিল এটো আৰু ইয়াতে 1 এটা দুটা 1 এক্সট্ৰাকৈ আছিল কাৰণটো কি যে আমাৰ 336 এ বিগ কৰিছো আমি আছিল কিমান 338 আছিল তো 1 দুটা এক্সট্ৰাকৈ ৰাখি থৈছিলো ইয়াতে যেটো 336 আছে 336 এ লিখিছো আৰু 102 ইয়াতে 1 এটা আৰু এক্সট্ৰাকৈ বেছিকৈ বিগ কৰিছে গতিকে আৰু ইফালে আহিব আজদাল হয় নাই আৰু ইয়াতে যেটো 1 দুটা যোগ হ'ব গতিকে 1 টো আৰু ইপিনে চেপি আহিব আৰু অলপ চেপি আহিব বুজি পাইছা না তো আমাৰ যেহেতু এটো দীঘল হৈ গল তাৰমানে এটো আমাৰ কি হ'ব ডাঙৰ সংখ্যা হ'ব এটো আমাৰ সৰু সংখ্যা হ'ব গতিকে আমাৰ এইফালৰখিনি 338 বিয়োগ 101 তো কি হ'ব ডাঙৰ হ'ব আৰু নেক্সট ডি নম্বৰটো চোৱা ডি নম্বৰটো আমাক কিমান দিয়া আছে 124 বিয়োগ 115 আৰু এটা দিছে কিমান আমাক 129 বিয়োগ 112 এটা 124 আৰু 129 এৰ ভিতৰত সৰু কোনটো হ'ব 124 গতিকে আমি এটোটো 124 লিখি দিম আৰু এটোটো আমি কি লিখিম 124 লিখি দিম গতিকে এটো আমাৰ 124 আৰু এটো আমাৰ 124 তো 124 লিখাৰ পিছত ইয়াৰ হাতত কিমান থাকিলে আৰু 5 এটা এক্সট্ৰা থাকিলে গতিকে একতে আমাৰ কিমানটা আছে 3টা 4টা 5টা এক আছে আৰু বিয়োগ কৰিছো কিমান 115 আৰু 112 তো আমি যদি 115 বিয়োগ কৰি দিও ইয়াতে 115 হলে ইয়ালে আহিব ইয়াতেও ধৰা হলে 115 বিয়োগ কৰি দিছো হয়নে কিন্তু আমাক কৰিব লাগিছিল কিমান 112 হে বিয়োগ কৰিব লাগিছিল 3 এটা আমি এক্সট্ৰা বিয়োগ কৰি দিছো গতিকে 3 এটা আমি ইয়াতে আকৌ এক্সট্ৰাকে কি কৰি দিম যোগ কৰি দিম হল তো আমাৰ ইয়াতে এক এক্সট্ৰাকে থাকিলে না থাকিলে কাৰণ আমাৰ 1 2 3 4 5 6 7 8টা এক্সট্ৰাকে আছে গতিকে এইখিনি কি হ'ব ডেফিনেটলি ডাঙৰ হৈ যাব গতিকে আমাৰ 129 আৰু 112 তো আমাৰ কি হ'ব ডাঙৰ হ'ব গতিকে এনেকুৱা ধৰণৰ অংক ইমানো বেছি আমাৰ পৰীক্ষাত নেক্সট ইউজ নহয় যেহেতু আমাৰ গতিকে তোমালোকে জাস্ট শিকি থৈ দিয়া এইখিনি বস্তু পিছত আৰু ইমান বেছি ইউজো নহয় তো তোমালোকে কিতাপত যিখিনি আছে সেইখিনি মই কৈ দিছো নেক্সট ইয়াৰ পিছৰ ভিডিঅ'ত তোমালোকৰ 2.4 যেটো আছে আমি হেতু আলোচনা কৰিম আৰু তোমালোকে যদি মোৰ আছে WhatsApp গ্ৰুপটোত জয়েন হোৱা নাই এতিয়া মোৰ কমেন্টত লিংকটো দিয়া আছে তাত গৈ তোমালোকে জয়েন হলোৱা ধন্যবাদ